মানি তুমি ইয়াত কি কৰি আছা মই তোমাক ঘৰত বিচাৰি ফুৰিছো পহা হুনা বাদ দি ইয়াত মানে মোবাইলত মশগুল হৈ আছা বলা এটা বলা পহা গৈ বলা মা পূজা বতৰ পূজা চাব লাগে নাচিব লাগে ফুৰ্তি কৰিব লাগে তুমি অকল পহা কথাই কৈ থাকা হে পূজা পূজা লাগিছে মন উৰণিয়া বলা যাও চাবলৈ পূজা টেন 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 এতিয়া পূজা চাবলৈ যোৱা সময় হোৱা নাই নহয় এতিয়া পঢ়া সময় অলপ পঢ়ি লোৱা আবেলি আমি দেউতাৰ লগত তোমাক লৈ যাম নহয় তুমি অকল পঢ়াৰ কথাই কৈ থাকা মা যিমানে পঢ়িম সিমানে জানিম যিমানে জানিম সিমানে পাহৰিম যিমানে পাহৰিম সিমানে কম জানিম যিমানে কম জানিম সিমানে কম কৈ পাহৰিম যিমানে কম কৈ পাহৰিম সিমানে আমি বেছি কৈ জানিম গতিকে পঢ়িব লাগে কিয় মা হে ভগৱান কি শুনিলো মই মাজনী তুমি এতিয়া ঘৰলৈ যাও মই তোমাৰ মাক হস্পিটেললৈ লৈ যাওঁ আমি সকলোৱে দুৰ্গা পূজা চাব যাম নহয়নে মাজনী